প্ৰদৰ্শক ভূমিৰ অধিকাৰ ভূমিৰ অধিকাৰ অসমত এটা বিভিন্ন সময়ত চৰ্চিত এটা বিষয়াৰ অসমৰ মাজত থাকিব লাগে বা খিলঞ্জীয়া লোকৰ মাজত থাকিব লাগে বা ভূমি যিধৰণে বাহিৰৰ পৰা অহা লোকে লোকে হস্তগত কৰিছে সেয়া বন্ধ হ'ব লাগে ভূমি স্থানীয় লোকৰ হাতত থাকিব লাগে এই অধিকাৰ বিভিন্ন সময়ত এই বিষয়টোৱে চৰ্চা লাভ কৰে আৰু আজি অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কেবিনেট বৈঠক শেষ হোৱাৰ পিছত যিখন সংবাদ সংবাদমেল সম্বোধন কৰিলে তেওঁ বহুকেইটা গুৰুত্বপূৰ্ণ কথা ক'লে তেওঁ ভূমি সুৰক্ষাৰ দিশত কেইখনমান ঐতিহাসিক আইন প্ৰণয়ন কৰাৰ প্ৰতিশ্ৰুতি দিলে বা প্ৰণয়ন কৰাৰ কথা ক'লে যি কাই কাইলৈৰ পৰা যি বিধানসভাৰ বৰ্ষাকালীন অধিৱেশন আৰম্ভ হ'ব সেই অধিৱেশনতে ভূমি সুৰক্ষাৰ দিশত কেইখনমান আইন প্ৰণয়ন কৰা হ'ব তাৰে এখন অন্যতম হৈছে ভাৰতবৰ্ষৰ অসমৰ যিসমূহ যিসমূহ ধৰ্মীয় স্থল বা যিসমূহৰ পুৰণি ঐতিহ্য অন্ততঃ দুশ পঞ্চাছ বছৰ ধৰি এক জীৱন্ত ঐতিহ্য আছে তেনে স্থানসমূহৰ তেনে স্থানসমূহৰ সমীপৰ যিসমূহ ভূমি সেই ভূমিসমূহ ক্ৰয় কৰিব নোৱাৰিব বাহিৰৰ লোকে তেনে স্থানৰ সমীহক সমীপৰ এটা বিশেষ ৰেডিয়াছৰ পাঁচ কিলোমিটাৰৰ ৰেডিয়াছৰ ভূমি ক্ৰয় কৰিব পাৰিব সেই স্থানত বসবাস কৰা লোকে বা সেই স্থানত তিনিটা প্ৰজন্ম ধৰি বসবাস কৰা লোকে গতিকে প্ৰথমতেই সেই আইনখনৰ যোগেদি বৰপেটা মাজুলী আৰু বৰদোৱাক নিৰ্ধাৰিত কৰা হৈছে সেই তিনিটা স্থান বিশেষ তিনিটা স্থান নিৰ্ধাৰিত কৰা হৈছে সেই বিশেষ বিশেষকৈ বৰপেটা আৰু বৰদোৱাৰ যি বৰদোৱাৰ যি ধৰ্মস্থান আছে যি ধাৰ্মিক স্থল আছে সেই ধাৰ্মিকস্থলীৰ এটা বিশেষ ৰেডিয়াছৰ যিখিনি মাটি অন্তৰ্ভুক্ত হৈ আছে সেই মাটিসমূহ সেই স্থানত তিনিটা প্ৰজন্মৰ পৰা বসবাস কৰি থকা লোকহে ক্ৰয় কৰিব পাৰিব মাজুলীৰ ক্ষেত্ৰত সমগ্ৰ মাজুলীখন নতুন আইনখনৰ যোগেদি আহ ভূমি ক্ৰয় বিক্ৰয়ৰ যিখন নতুন আইন আহিব সেই আইনত সমগ্ৰ মাজুলীখন অন্তৰ্ভুক্ত হৈ আছে মাজুলীত আহ তিনিটা প্ৰজন্ম ধৰি বসবাস কৰি থকা লোকসকলেহে ভূমি ক্ৰয় বিক্ৰয় ভূমি কিনিব পাৰিব বা বেচিব পাৰিব সেই বিষয়ে আপোনালোকে জানে অসমৰ মুখ্যমন্ত্ৰীগৰাকীয়ে ইতিমধ্যে বিশ্লেষণ আগবঢ়াইছে আমি এই মুহূৰ্তত দিব বিচাৰিছো ভূমি সম্বন্ধীয় ভূমি সংৰক্ষণ সম্বন্ধীয় বিশ্লেষণটো হৈছে অসমত বহিৰাগতক ৰোধিবলৈ আই এল পি ইনাৰ লাইন পাৰ পাৰ্মিট সম্ভৱ হয়নে নে সম্ভৱ নহয় অসমত ইনাৰ লাইন পাৰ্মিট সম্ভৱ নহয় এই বিষয়টো এই আজিৰ তাৰিখত প্ৰাসংগিক কাৰণ আজি ৰাজ্যৰ এখন আগশাৰীৰ বাতৰি কাকতৰ প্ৰথম পৃষ্ঠাত এটা বাতৰি প্ৰকাশ হৈছিল বাতৰিটোত কোৱা হৈছে অৰুণাচল প্ৰদেশ কঠোৰ হ'ব আই এল পিৰ সন্দৰ্ভত বিশেষকৈ বাহিৰৰ লোকৰ যি আগ্ৰাসন ঘটিছে অৰুণাচলত সেই অৰুণাচলত বাহিৰৰ লোকৰ আগ্ৰাসন ৰোধ কৰিবলৈ তেওঁলোকে আই এল পিৰ সমগ্ৰ বিষয়টোত তেওঁলোক তেওঁলোক অধিক কঠোৰ হ'ব আই এল পি হৈছে এনে ব্যৱস্থা যি ব্যৱস্থাৰ যোগেদি উত্তৰ পূৰ্বাঞ্চলৰ বিশেষকেইখনমান ৰাজ্যত প্ৰৱেশ কৰিবলৈ অনুমতিৰ প্ৰয়োজন হয় অৰুণাচল মণিপুৰ মিজোৰাম আৰু নাগালেণ্ড এইকেইখন ৰাজ্যত প্ৰৱেশ কৰিবলৈ এক সেই ৰেচপেক্টিভ ষ্টেট গভৰ্ণমেণ্টসমূহৰ পৰা এক অনুমতিৰ প্ৰয়োজন হয় যি অনুমতিক আমি ইনাৰ লাইন পাৰ্মিট বুলি কওঁ যিখন অনুমতি পত্ৰ তেওঁলোকে প্ৰদান কৰিব সেই অনুমতি পত্ৰখন প্ৰাপ্তিৰ কাৰণে এজন ব্যক্তি সেইখন ৰাজ্যলৈ কিয় গৈছে ক'ত থাকিব কিমান দিন থাকিব সকলো সকলো দিব লগা হয় সকলো বিষয়ে অৱগত কৰিবলগীয়া হয় কৰ্তৃপক্ষক আৰু তাৰপিছত কৰ্তৃপক্ষই চালি জাৰি চাই সেই ষ্টেটখনত সেই ৰাজ্যখনত প্ৰৱেশৰ অনুমতি দিয়ে সেয়াই হৈছে আই এল পি ব্যৱস্থা এতিয়া প্ৰাসংগিক প্ৰশ্নটো অসমত আই এল পি ব্যৱস্থা লাগু কৰা ৰূপায়ণ কৰা সম্ভৱ হয়নে বা কাহানী বা অসমত আই এল পিৰ ব্যৱস্থাটো আছিল নে এই মুহূৰ্তত এই প্ৰসংগটো প্ৰাসংগিক বিশেষকৈ যিসমূহ ৰাজ্যত আই এল পি আছে তেওঁলোকে বিশ্বাস কৰে ধাৰণা কৰে এই ব্যৱস্থাৰ যোগেদি সেই এই সাংবিধানিক ব্যৱস্থাৰ যোগেদি তেওঁলোকে তেওঁলোকৰ ৰাজ্যত উত্তৰ পূৰ্বাঞ্চলৰ সেই বিশেষ ৰাজ্যকেইখনত বহিৰাগত লোকৰ আগ্ৰাসন প্ৰতিৰোধ কৰিব পাৰিছে অসমতো বিভিন্ন সময়ত শাসক দল মুখ্যমন্ত্ৰী বা বিভিন্ন ৰাজ্য ৰাজনৈতিক দলসমূহে দাবী উখাপন কৰে বহিৰাগতৰ আগ্ৰাসন বহিৰাগ সেই বহিৰাগতক হিচাপে যি বহিৰাগতৰ যি সংজ্ঞা সেই সংজ্ঞাত পূৰ্ববংগীয় মুছলমানসকলো সোমাই আছে পূৰ্ববংগীয় হিন্দুসকলো সোমাই আছে অসমৰ বাহিৰৰ পশ্চিমবংগ বা ৰাজস্থান বা বিহাৰৰ পৰা অসমলৈ প্ৰব্ৰজিত হৈ অসমত ব্যৱসায় বাণিজ্য কৰি থকা বা চাকৰি বাক বাকৰি কৰি থকা লোকসকলো সোমাই আছে আৰু অসমৰ স্থানীয় লোকসকলৰ এক ধাৰণা সেইসকল লোক বাহিৰৰ পৰা অহা সেইসকল লোকে অসমৰ স্থানীয় লোকসকলৰ যি অৰ্থনৈতিক অধিকাৰ সেই অধিকাৰ কাঢ়িছে যি কি নহওক ইয়াৰ এল পিৰ প্ৰসংগটো উল্লেখ কৰিছো আজি অৱকাশ পাইছো প্ৰতি অসমীয়া প্ৰতিদিন পেপাৰত এই বাতৰিটো প্ৰকাশ পাইছে অৰুণাচলৰ যি বাতৰি সেই বাতৰিটো প্ৰকাশ পাইছে হোৱাইট বৰ্ডৰ যোগেদি আই এল পি কিছু কথা বিশ্লেষণ কৰিবলৈ প্ৰয়াস কৰিম আপোনালোকক সংযুক্ত হওক আহ্বান জনাম আমাৰ এই বিশ্লেষণ বিশ্লেষণৰ পোনপটীয়া সম্প্ৰচাৰত যদি সংযুক্ত হৈ আছে মন্তব্য কৰিবলৈ মন কৰিব এ জে ৱাই চি পি এ জে ৱাই চি পিয়ে দুহেজাৰ ঊনৈশ চনত দুহেজাৰ ঊনৈছ চন নহয় দুহেজাৰ বিশ চনত উচ্চতম ন্যায়ালয়ত এখন পিটিশ্যন পেলাইছিলে পেটিশ্যন পেলাইছিলে পেটিশ্যনখনৰ যোগেদি তেওঁলোকে অসমত আই এল পি ব্যৱস্থা প্ৰৱৰ্তন কৰাটো বিচাৰিছিলে আৰু তাৰ সমান্তৰাল তেওঁলোকে এ জি ৱাই চি পিয়ে উচ্চতম ন্যায়ালয়ত দাখিল কৰা পেটিশ্যনখনৰ যোগেদি এডাপটেশ্যন এডাপ্টেশ্যন লমেণ্ডমেণ্ট অৰ্ডাৰ টু থাউজেণ্ড নাইনটিন প্ৰত্যাহ্বান জনাইছিল এডাপটেশ্যন লেনমেণ্ট অৰ্ডাৰ টু থাউজেণ্ড নাইনটিনক এ জে ৱাই চি পিয়ে প্ৰত্যাহ্বান জনাইছিল এতিয়া এডাপটেশ্যন লমেণ্ডমেণ্ট অৰ্ডাৰ কি মন কৰিব এঘাৰ ডিচেম্বৰ তাৰিখে এঘাৰ ডিচেম্বৰ দুহেজাৰ ঊনৈছ এই তাৰিখটো গুৰুত্বপূৰ্ণ কাৰণ তাৰ এদিন পিছত ৰাজ্যসভাৰ মজিয়াত নাগৰিকত্ব সংশোধনী আইন গৃহীত হৈছিল নাগৰিকত্ব সংশোধনী বিধেয়ক নাগৰিকত্ব সংশোধনী আইনলৈ ৰূপান্তৰ হৈছিল তাৰ আগমুহূৰ্তত তাৰ আগমুহূৰ্তত এডাপ্টেশ্যন লমেণ্ডমেণ্ট অৰ্ডাৰ পাছ কৰা হৈছিল আৰু সেই অৰ্ডাৰৰ যোগেদি ভাৰতৰ ৰাষ্ট্ৰপতিয়ে সংবিধানত সংবিধানৰ তিনিশ বাসত্তৰ অনুচ্ছেদৰ উপদফা দুইৰ সন্নিৱিষ্ট ক্ষমতা ব্যৱহাৰ কৰি পুনৰ কৈছো ভাৰতৰ ৰাষ্ট্ৰপতিয়ে ভাৰতৰ সংবিধানৰ অনুচ্ছেদ তিনিশ বাসত্তৰৰ উপদফাত দুইত উল্লেখ থকা ক্ষমতা ব্যৱহাৰ কৰি এডাপ্টেশ্যন লমেণ্ডমেণ্ট অৰ্ডাৰ দুহেজাৰ ঊনৈছখন জাৰি কৰিছিল আৰু সেই অৰ্ডাৰৰ যোগেদি আই এল পিঠ ইনাৰলাইন পাৰ্মিট ব্যৱস্থাত উল্লেখ থকা জেগাসমূহক তেওঁ জেগাসমূহৰ তেওঁৰ পৰিৱৰ্তন ঘটাইছিল আই এল পিত যিসমূহ অসমৰ জিলাৰ নাম উল্লেখ আছিলে কামৰূপ দৰং নগাঁও শিৱসাগৰ লখিমপুৰ নাগাহিলছ নাগা হিলছ নাগা হিলছ এই কামৰূপ দৰং নগাঁও শিৱসাগৰ লখিমপুৰ আৰু নাগা হিলছ এইকেইখন জিলাৰ নাম আই এল পিত উল্লেখ আছিলে এইকেইখন জিলাক ডিলিট কৰি অন্তৰ্ভুক্ত কৰিছিল এইকেইখন জিলাক ডিলিট কৰি অন্তৰ্ভুক্ত কৰিছিল অৰুণাচল প্ৰদেশ মণিপুৰ মিজোৰাম আৰু নাগালেণ্ডৰ নাম ৰিপ্লেছ কৰিছিলে আৰু সেই বিশেষ এডাপটেশ্যন লমেণ্ডমেণ্ট অৰ্ডাৰ টু থাউজেণ্ড নাইনটিনৰ যোগেদি আই এল পি প্ৰক্ৰিয়াত অসমৰ বৰ্তমানৰ অসমৰ যিসমূহ জিলা অন্তৰ্ভুক্ত হৈ আছিল সেইসমূহ জিলাক ডিলিট কৰি দিয়া হৈছিল চিনাকালৰ কাৰণে আৰু সেইসমূহ জিলাৰ স্থানত অৰুণাচল প্ৰদেশ মণিপুৰ মিজোৰাম আৰু নাগালেণ্ডক অন্তৰ্ভুক্ত কৰা হৈছিল মিজোৰাম এম আই বুলি লিখিলোঁ ইয়াৰে অৰুণাচল প্ৰদেশত আই এল পি আছে মিজোৰামত আই এল পি আছে আৰু নাগালেণ্ডত আই এল পি আছে এডাপটেশ্যন ল এমেণ্ডমেণ্ট অৰ্ডাৰ টু থাউজেণ্ড নাইণ্টিনৰ উদ্দেশ্য হৈছিলে মণিপুৰত আই এল পি ব্যৱস্থা মণিপুৰত আই এল পিৰ ব্যৱস্থা প্ৰৱৰ্তন কৰা আৰু অসমৰ পৰা অসমৰ পৰা আই এল পি ব্যৱস্থা যি আই এল পি ব্যৱস্থা অসমত থকা বুলি কাগজে পত্ৰই উল্লেখ আছিলে অসমৰ পৰা আই এল পি ব্যৱস্থাক কাগজৰ কাগজৰ পৰাও চিৰকালে চিৰকালৰ কাৰণে প্ৰত্যাহাৰ কৰা সেই এমেণ্ডমেণ্ট এডাপ্টেশ্যন লোৱা এমেণ্ডমেণ্ট অৰ্ডাৰ টু থাউজেণ্ড নাইনটিনখনৰ উদ্দেশ্য আছিল সেয়া আৰু মণিপুৰত কিয় আই এল পি দিয়া হৈছিল কাৰণ মণিপুৰৰ মুখ্যমন্ত্ৰীগৰাকীয়ে বৰ্তমানৰ জনে তেতিয়া মুখ্যমন্ত্ৰী আছিল এন বীৰেণ সিং তেওঁ মণিপুৰত নাগৰিকত্ব সংশোধনী আইন কাৰ্যকৰী হোৱাটো বিচৰা নাছিলে আৰু সেইকাৰণেই মণিপুৰত সেই এডাপটেশ্যন লমেণ্ডমেণ্ট অৰ্ডাৰ টু থাউজেণ্ড নাইনটিনখন ৰাষ্ট্ৰপতিয়ে জাৰি কৰি মণিপুৰত আই এল পি প্ৰৱৰ্তন কৰিলে আৰু আই এল পি প্ৰৱৰ্তন কৰি মণিপুৰক চি এ এৰ আওতাৰ পৰা বাহিৰত ৰখা হ'ল কাৰণ নাগৰিকত্ব আইনত আইনৰ অনু যি দফা ছয় শু নাগৰিকত্ব আইনৰ ছয় ক দফাৰ উপদফা চাৰিৰ যোগেদি ভাৰতবৰ্ষৰ মূলত উত্তৰ পূৰ্বাঞ্চলৰ যিসমূহ স্থান আই এল পিৰ যোগেদি নতুবা ষষ্ঠ অনুসূচীৰ যোগেদি সংৰক্ষিত সেই স্থানসমূহত চি এ এ প্ৰযোজ্য নহয় বুলি এক নহয় বুলি এক ব্যৱস্থাৰ প্ৰৱৰ্তন কৰা হ'ল আৰু সেইকাৰণেই ষষ্ঠ অনুসূচীত অন্তৰ্ভুক্ত বড়োলেণ্ড কাৰ্বি আংলং ডিমা হাছাও বা আই এল পিত অন্তৰ্ভুক্ত নাগালেণ্ড মণিপুৰ নতুনকৈ অন্তৰ্ভুক্ত হ'ল মিজোৰাম অৰুণাচল আৰু ষষ্ঠ অনুসূচিত অন্তৰ্ভুক্ত মেঘালয় ইত্যাদি ইত্যাদিত চি এ এ প্ৰযোজ্য নহ'ল ক'বলৈ গ'লে অসমৰ বাদে উত্তৰ পূৰ্বাঞ্চলৰ প্ৰায়খিনি ৰাজ্য চি এ এ আউণ্টাৰ বাহিৰত থাকিলে এতিয়া অসমত আই এল পি ৰূপায়ণ কৰিব পৰা যায় নে নাযায় অসমত আই এল পি ৰূপায়ণ কৰিব পৰা যায় নে নাযায় ইয়াৰ উত্তৰ উচ্চতম ন্যায়ালয়ে উচ্চতম ন্যায়ালয়েহে দিব পাৰিব কাৰণ সমগ্ৰ বিষয়টো উচ্চতম ন্যায়ালয়ৰ বিবেচনাধীন হৈ আছে কাৰণ অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে দুহেজাৰ বিছতে এই যিখন এমেণ্ডমেণ্ট লেণ্ট এডাপটেশ্যন লমেণ্ডমেণ্ট অৰ্ডাৰ টু থাউজেণ্ড নাইনটিন সেইখনৰ প্ৰত্যাহ্বান জনাই উচ্চতম ন্যায়ালয়ৰ ইতিমধ্যে পিটিশ্যন পেলাই থৈছে এতিয়া আমি আন এক বিষয় আলোকপাত কৰিব বিচাৰিছো সেই বিষয়টো হৈছে অসমত আই এল পি আছিলে যেতিয়া ব্ৰিটিছৰ সময় ওঠৰশ তেসত্তৰ চনত বেংগল ইষ্টাৰ্ণ ফ্ৰণ্টিয়াৰ ৰেগুলেশ্যন বেংগল ইষ্টাৰ্ণ ইষ্টাৰ্ণ ফ্ৰণ্টিয়াৰ ৰেগুলেশ্যন ৰূপায়ণ কৰা হৈ আছিল হৈছিলে তেতিয়াই অসমত আই এল পি প্ৰযোজ্য কৰা হৈছিল এই নিয়মৰ যোগেদি এই নিয়মৰ যোগেদি কামৰূপ দৰং নগাঁও শিৱসাগৰ লখিমপুৰ নাগা হিলছ নাগা হিলছ আৰু কাছাৰ জিলাত আই এল পি প্ৰযোজ্য কৰা হৈছিলে সেই সময়ত এই স্থানসমূহৰ কামৰূপ দৰং নগাঁও শিৱসাগৰ লখিমপুৰ নাগা হিলছ আৰু নাগা হিলছ অসমৰে এক অংশ আছিলে কাছাৰো অসমৰ অংশ আছিলে এইসমূহ জিলাত ডিষ্ট্ৰিক্টত আই এল পি লাগু কৰা হৈছিল ওঠৰশ তেসত্তৰ চনতে বেংগল ইষ্টাৰ্ণ ফ্ৰণ্টিয়াৰ ৰেগুলেশ্যনৰ যোগেদি আৰু তেতিয়া ঊনৈছশ তেসত্তৰ চনত অসম আৰু বেংগল এক প্ৰকাৰ অসম আৰু বেংগল এক প্ৰকাৰ এখনেই প্ৰভিন্স আছিলে আৰু এই যি এই যি ব্যৱস্থা ওঠৰশ তেসত্তৰ চনৰ বেংগল ইষ্টাৰ্ণ ফ্ৰণ্টিয়াৰ ৰেগুলেশ্যনৰ যি ব্যৱস্থা এই ব্যৱস্থাৰ অনুমোদন জনাইছিল সেইসমূহৰ গৱৰ্ণৰ জেনেৰেলে আৰু সেই সেই অনুমোদনৰ যোগেদি অসমৰ এইসমূহ বিশেষ জিলাত আই এল পি প্ৰযোজ্য কৰা হৈছিলে আৰু তাৰ সমান্তৰালকৈ ঊনৈছশ ছয় চনত গোৱালপাৰাকো গোৱালপাৰা জিলাকো আই এল পিৰ আউণ্টাৰ ভিতৰলৈ আনি অনা হৈছিলে আৰু উপলব্ধ ৰেকৰ্ড অনুসৰি উপলব্ধ তথ্য অনুসৰি যি উপলব্ধ আছে যি নথি আমাৰ হাতত উপলব্ধ সেই উপলব্ধ নথি অনুসৰি ঊনৈছশ চৌত্ৰিছ চনলৈকে শিৱসাগৰত আই এল পি প্ৰযোজ্য হৈ আছিলে শিৱসাগৰ জিলাত আই এল পি প্ৰযোজ্য হৈ আছিল কিন্তু তাৰপিছত এই অসমৰ ৰাজ্য জিলাসমূহৰ পৰা আই এল পিৰ ব্যৱস্থা কোনখন জাননীৰ যোগেদি কোনখন গেজেট নটিফিকেশ্যনৰ যোগেদি ৰাষ্ট্ৰপতিৰ কোনখন জাননীৰ যোগেদি প্ৰত্যাহাৰ হ'ল সেই কথা বৰ বিশেষ জনা নাযায় কিন্তু যদিহে প্ৰত্যাহাৰ হ'ল হয় আই এল পিৰ অৰিজিনেল যিখন ন'টিফিকেশ্যন সেই ন'টিফিকেশ্যনখনত অসমৰ জিলাসমূহৰ নাম উল্লেখ নাথি নাথাকিল হয় যিকেইখন জিলাৰ নাম উল্লেখ আছে সেইকেইখন জিলা জিলাই এক প্ৰকাৰ নব্বৈ শতাংশই বৰ্তমানৰ অসমখন কাভাৰ কৰে ওঠৰশ তেসত্তৰ চনত ৰূপায়ণ কৰা গৃহীত কৰা এক ৰেগুলেশ্যনত যিসমূহ জিলাৰ নাম আছিলে অসমৰ সেইসমূহ জিলাৰ নাম কৰ্তন কৰা হৈছে দুহেজাৰ ঊনৈছ চনত বেংগল ইষ্টাৰ্ণ ফ্ৰণ্টিয়াৰ ৰেগুলেশ্যনত ৰেগুলেশ্যন এক্টত মণিপুৰ নাছিলেই দুহেজাৰ ঊনৈছ চনত অসমৰ জিলাসমূহক কৰ্তন কৰি মণিপুৰক অন্তৰ্ভুক্ত কৰা হৈছিল যাতে মণিপুৰক চি এ এৰ আউটাৰ বাহিৰত ৰাখিব পৰা যায় এই যি বুৰঞ্জীমূলক তথ্য এই তথ্যসমূহক সন্নিৱিষ্ট কৰি অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে দুহেজাৰ বিছ চনত উচ্চতম ন্যায়ালয়ত পিটিশ্যন দাখিল কৰিছিল উচ্চতম ন্যায়ালয়ে সেই পিটিশ্যনখন গ্ৰহণ কৰিছে কিন্তু তাৰপিছত উচ্চতম ন্যায়ালয়ে যোৱা চাৰি বছৰে কিন্তু এই বিষয়টোত কোনো ধৰণৰ শুনানিৰ দিন ধাৰ্য কৰা নাই এতিয়া এডাপ্টেশ্যন লমেণ্ডমেণ্ট অৰ্ডাৰ কি এডাপ্টেশ্যন ল এমেণ্ডমেণ্ট অৰ্ডাৰ যিটো আৰম্ভণিতে যিটো প্ৰসংগ উল্লেখ কৰিছিলোঁ এডাপ্টেশ্যন লমেণ্ডমেণ্ট অৰ্ডাৰ এডাপ্টেশ্যন ল এমেণ্ডমেণ্ট অৰ্ডাৰ হৈছে এনে ব্যৱস্থা সংবিধান প্ৰদত্ত যি ব্যৱস্থাৰ যোগেদি এনে ব্যৱস্থা যি ব্যৱস্থাৰ যোগেদি ব্ৰিটিছৰ সময়ত ব্ৰিটিছৰ সময়ৰ আইনসমূহ কাৰ্যকৰী কৰিব পৰা যায় কণ্টিনিউ কৰিব পৰা যায় ব্ৰিটিছৰ সময়ত যদি কিবা আইন ভাৰতবৰ্ষত চলি আছিল সেই আইনখন স্বাধীনতাৰ পিছত স্বাধীনতাৰ পিছত ভাৰতবৰ্ষত প্ৰৱৰ্তন কৰিবলৈ এনেধৰণে এডাপটেশ্যন ল অৰ্ডাৰ ৰাষ্ট্ৰপতিয়ে জাৰি কৰে ৰাষ্ট্ৰপতিক ভাৰতৰ সংবিধানৰ তিনিশ ইতিমধ্যে কৈছোৱে তিনিশ বাসত্তৰৰ উপদফা দুয়ো যোগেদি ভাৰতৰ ৰাষ্ট্ৰপতিক সেই অধিকাৰ প্ৰদান কৰা হৈছে ভাৰতৰ ৰাষ্ট্ৰপতিয়ে ব্ৰিটিছৰ সময়তে প্ৰচলিত গৃহীত আৰু প্ৰচলিত কিবা যদি আইন স্বাধীন ভাৰতত আইনৰ যদি স্বাধীন ভাৰতত প্ৰয়োজনীয়তা অনুভৱ কৰে তেওঁ এডাপটেশ্যন অৰ্ডাৰৰ যোগেদি সেই আইনখন প্ৰণয়ন কৰাৰ পথ প্ৰশস্ত কৰিব পাৰে আৰু এইবাৰো ব্ৰিটিছৰ সময়ৰ সেই ইষ্টাৰ্ণ ফ্ৰণ্টিয়াৰ ৰেগুলেশ্যন বেংগল ইষ্টাৰ্ণ ফ্ৰণ্টিয়াৰ ৰেগুলেশ্যন না ৰেগুলেশ্যন এক্ট নামৰ সেই আইনখনক কাৰ্যকৰী কৰিবৰ কাৰণে এডাপটেশ্যন লমেণ্ডমেণ্ট অৰ্ডাৰ দুহেজাৰ ঊনৈছ চনত ৰাষ্ট্ৰপতিয়ে জাৰি কৰিলে সেই সময়ত যিখন মোদীৰ নেতৃত্বত যিখন কেবিনেট আছিল সেই কেবিনেটৰ পৰামৰ্শ মৰ্মে এতিয়া উচ্চতম ন্যায়ালয়ে অসমত আই এল পি প্ৰৱৰ্তন কৰিব পৰা যায় নে নাযায় অসমত আই আই এল পি ব্যৱস্থা কিমান প্ৰাসংগিক বা কিমান প্ৰেক্টিকেল সেই সন্দৰ্ভত সিদ্ধান্ত চাগৈ অনাগত সময়ত গ্ৰহণ কৰিব ফিউচাৰত গ্ৰহণ কৰাৰ সম্ভাৱনা আছে কাৰণ ইতিমধ্যে পিটিশ্যনখন গ্ৰহণ কৰি আই এল পি সন্দৰ্ভত অসম চৰকাৰৰ পৰা উত্তৰ বিচৰা হৈছে বা অসম চৰকাৰৰ পৰা শপতনামা যোগেদি যোগেদি অসম চৰকাৰৰ স্থিতিটো কি স্থিতি সেই কথা উচ্চতম ন্যায়ালয়ে জানিব বিচাৰিছে অসম চৰকাৰক ইতিমধ্যে আৰু কেন্দ্ৰীয় চৰকাৰক ইতিমধ্যেই জাননী জাৰি কৰা হৈছে এই বিশ্লেষণ আমি আগবঢ়ালোঁ কাৰণ বহিৰাগতৰ বিষয়টো এহ চৰ্চা লাভ কৰিছে এক সংঘাতৰ সূত্ৰপাত হোৱা আমি দেখা পালোঁ শিৱসাগৰত এক সংঘাতৰ সূত্ৰপাত হোৱা আমি দেখা পালোঁ দেখা পালোঁ আমি নামনি অসমত বৰপেটাত আৰু দুই ধৰণে সেই সংঘাতৰ সূত্ৰপাত হয় এক ধৰণৰ সংঘাত হৈছে পূৰ্ববংগীয় এক ধৰণৰ সংঘাতৰ বাইনেৰীটো হৈছে পূৰ্ববংগীয় মুছলমানসকল আৰু নেটিভসকল স্থানীয় অসমৰ লোকসকল বা অসমীয়া লোকসকল আন এক বাইনেৰী হৈছে ভাৰতবৰ্ষৰ বিভিন্ন প্ৰান্তৰ পৰা বিগত সময়ত প্ৰৱজিত হোৱা লোকসকল উদাহৰণস্বৰূপে মাৰবাৰী লোকসকল বিহাৰী লোকসকল বনাম অসমীয়া লোকসকল অসমৰ নীতি পপুলেশ্যন গতিকে সেই সংঘাত বিভিন্ন সময়ত হৈ থাকে আৰু অতি সম্প্ৰতি তেনেধৰণৰ সংঘাত হোৱা পৰিলক্ষিত হৈছে গতিকে তেতিয়া বাহিৰা বহিৰাগতৰ প্ৰসংগটো সেইকাৰণে উত্থাপন হৈছে আৰু তাৰ সমান্তৰালে বহিৰাগতৰ প্ৰসংগটো যেতিয়াই উত্থাপন হয় তেতিয়া ভূমিৰ কথাটো আহে আৰু ইতিমধ্যে ক'লোৱেই অসমৰ মুখ্যমন্ত্ৰীয়ে আহ ভূমি সংৰক্ষণৰ দিশত কেতবোৰ পদক্ষেপ আজি লোৱা পৰিলক্ষিত হৈছে বিশেষকৈ ঐতিহ্য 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 যিবোৰ স্থান আহ ঐতিহ্যময় বা যিবোৰ স্থানৰ আধ্যাত্মিক আধ্যাত্মিক যিবোৰ স্থানৰ আধ্যাত্মিক মান আছে সেই স্থানসমূহৰ কাষৰ যিসমূহ ভূমি সেই ভূমিসমূহ ৰক্ষা কৰিবৰ কাৰণে ক্ৰয় ক্ৰয় বিক্ৰয়ৰ ক্ষেত্ৰত কিছু নিয়ম প্ৰৱৰ্তন কৰা হৈছে উদাহৰণস্বৰূপে মই আৰম্ভণিতে কৈছিলোঁ মাজুলীৰ ভূমি মাজুলীত বসবাস কৰা লোক তিনিটা প্ৰজন্মই বসবাস কৰা লোকেহে ক্ৰয় কৰিব পাৰিব এতিয়া প্ৰশ্নটো তেনেধৰণৰ অঞ্চল বিশেষ ভূমি সংৰক্ষণৰ কিছুমান আইন প্ৰণয়নৰ যোগেদি অসমৰ ভূমি অসমৰ খিলঞ্জীয়া অসমৰ স্থানীয় লোকৰ কাৰণে সংৰক্ষিত কৰিব পৰা যায়নে এইটোৱেই প্ৰাসংগিক প্ৰশ্ন আই এল পিৰ কথা ৰাজ্য চৰকাৰখনে উল্লেখ কৰা শুনা নাযায় আই এল পি প্ৰেক্টিকেল নহয় বুলিয়ে বিভিন্ন অসমত প্ৰেক্টিকেল নহয় বুলিয়ে বিভিন্নজনে ক'ব খোজে বা অসমত কেতিয়াও আই এল পি নাছিল বুলিয়ে বিভিন্নজনে ক'ব খোজে আই এল পি মাথো অৰুণাচল প্ৰদেশত আছিল বা মিজোৰামত আছে বা নাগালেণ্ডত আছে বুলিয়ে বিভিন্নজনে ক'ব খোজে সময়ে সময়ে মেঘালয়ে আই এল পি দাবী উখাপন কৰে কিন্তু এটা সময়ত কাগজে পত্ৰ হ'লেও অসমত আই এল পি আছিলে এটা সময়ত মানে ওঠৰশ তেসত্তৰ চনতে অসমত আই এল পি প্ৰৱৰ্তন কৰা হৈছিলে আই এল পিৰ যিখন নটিফিকেশ্যন সেই নটিফিকেশ্যনখনত অসমৰ যিকেইখন জিলাৰ নাম উল্লেখ আছিল সেইখন জিলাৰ নাম প্ৰত্যাহাৰ দুহেজাৰ ঊনৈছ চনত কৰা হৈছিল ওঠৰশ তেসত্তৰ চনত উল্লেখ থকা অসমৰ জিলাসমূহৰ নাম দুহেজাৰ ঊনৈছ চনত নাগৰিকত্ব সংশোধনী আইন প্ৰণয়ন কৰাৰ এদিন পূৰ্বে প্ৰত্যাহাৰ কৰা হৈছে মণিপুৰক অন্তৰ্ভুক্ত কৰা হৈছে আই এল পিৰ সেই কাগজখনক যাতে মণিপুৰ কওক চি এ আওতাৰ পৰা বাহিৰত ৰাখিব পৰা যায় গতিকে এই বিষয়সমূহে পুনৰ প্ৰাসংগিকতা লাভ কৰিছে বহিৰাগতৰ বিষয়টোৱে পুনৰ প্ৰাসংগিকতা লাভ কৰিছে ভাৰতৰ সংবিধানে ভাৰতৰ যিকোনো প্ৰান্তৰ লোকক আন এক প্ৰান্তত কাম কৰিবলৈ বা ব্যৱসায় কৰাৰ যি অধিকাৰ সেই অধিকাৰ সুনিশ্চিত কৰিছে সেই অধিকাৰৰ যোগেদিয়েই অসমৰ এজন ব্যক্তিয়ে মুম্বাইত চাকৰি কৰে দিল্লীত চাকৰি কৰে মুম্বাইত ব্যৱসায় কৰে দিল্লীত ব্যৱসায় কৰে ইত্যাদি ইত্যাদি দিল্লী মুম্বাই কেৰালা ইত্যাদি ইত্যাদি লোকে অসমলৈ আহি চাকৰি কৰিব পাৰে ব্যৱসায় কৰিব পাৰে অসমৰ বিশেষ কেইটামান স্থান সংৰক্ষিত সেই স্থানসমূহত স্থানীয় লোকেহে ভূমিক্ৰয় কৰিব পাৰিব বা অন্যান্য কাম কাজবোৰ চাকৰিৰ ক্ষেত্ৰতো তেওঁলোকক সংৰক্ষণৰ ব্যৱস্থা তেওঁলোকক প্ৰদান কৰা হৈছে ষষ্ঠ অনুসূচীৰ যোগেদি অসমৰ তিনি অসমৰ তিনিখন জিলা সুৰক্ষিত গতিকে সেই সুৰক্ষা ব্যৱস্থা অসমলৈ সম্প্ৰসাৰ কৰি ভূমি অধিকাৰ অসমৰ লোকসকলৰ কাৰণে সংৰক্ষিত কিয় কৰিব পৰা নাযায় অসম চুক্তিৰ স্বয়নম দফা ৰূপায়ণ কৰি অসমৰ লোকসকলৰ কাৰণে ভূমিৰ সুৰক্ষা কিয় প্ৰদান কৰিব পৰা নাযায় আই এল পি ৰূপায়ণ কৰি ভূমিৰ সুৰক্ষা সম অসম অসমৰ সকলো লোকক কিয় প্ৰদান অসম ভূমিৰ অধিকাৰ অসমৰ সকলো লোকক কিয় প্ৰদান কৰিব পৰা নাযায় এই মুহূৰ্তত এইটো প্ৰাসংগিক প্ৰশ্ন এই প্ৰশ্ন এই মুহূৰ্তত উত্থাপন হৈছে কাৰণ মুখ্যমন্ত্ৰীগৰাকীয়ে যি এক আইন প্ৰণয়নৰ কথা কৈছে সেই আইনৰ যোগেদি ক্ষুদ্ৰ ক্ষুদ্ৰ কিছু ভূমি সংৰক্ষণ কৰিব পৰা যাব কিন্তু সেই তেওঁৰ সেই আইনখনে গোটেই অসমখনক কাভাৰ নকৰে গোটেই অসমখনক কাভাৰ কৰিবলৈ হ'লে বিশ্লেষসকলে বিশ্লেষ বিশ্লেষকসকলে ক'ব বিচাৰে অসমৰ অসম চুক্তিৰ স্বয়নং দফা ৰূপায়ণ কৰিব লাগিব আই এল পি প্ৰৱৰ্তন কৰিব লাগিব বা অসমৰ ছয় জনগোষ্ঠীয়ে যি এছ টিৰ মৰ্যাদা বিচাৰি আছে তেওঁলোকক এছ টিৰ মৰ্যাদা প্ৰদান কৰি অসমখনক ট্ৰাইবেল ষ্টেট হিচাপে ঘোষণা কৰিব লাগিব সেইকেইটা বিষয় সাংবিধানিক তথা জটিল কিন্তু সেই বিষয়কেইটা ৰূপায়ণ নহ'লে অসমীয়াৰ কাৰণে ভূমি সুৰক্ষিত নহ'ব বুলি বিভিন্নজনে ক'ব বিচাৰে কিয় দৰ্শক বহিৰাগতৰ প্ৰসংগ উত্থাপন হোৱাৰ কাৰণে আই এল পিৰ প্ৰ বিশ্লেষণটো আগবঢ়ালো আৰু আজিৰ দিনটোত সেই অৰুণাচলৰ চৰকাৰৰ সেই সিদ্ধান্তৰ বিষয়েও চৰ্চা সিদ্ধান্তই চৰ্চা লাভ কৰিছে বা শিৰোনাম দখল কৰিছে অৰুণাচল ছাত্ৰ সন্থাৰ সৈতে মুখ্যমন্ত্ৰীয়ে অৰুণাচলৰ মুখ্যমন্ত্ৰীয়ে কেইবালানি বৈঠকত মিলিত হৈছিল বৈঠকত মিলিত হোৱাৰ পিছত সিদ্ধান্ত গ্ৰহণ কৰিছে আই এল পিৰ ক্ষেত্ৰত অৰুণাচল চৰকাৰ কঠোৰ হ'ব বিনা আই এল পিৰে এজনো যুগ লোক যাতে অৰুণাচলত প্ৰৱেশ কৰিব নোৱাৰে সেই কথা অৰুণাচল চৰকাৰে সুনিশ্চিত কৰিব আৰু আই এল পিত যিমান দিন তেওঁলোকৰ ষ্টে' উল্লেখ আছে যিমান দিন অৰুণাচলত থাকিব আই এল পিত উল্লেখ থকা সেই দিনকেইটাত দিনকেইটাৰ বাদে যদি অতিৰিক্ত দিন বাহিৰৰ লোক অৰুণাচলত অৰুণাচলত থাকে তেওঁক অৰুণাচলৰ পৰা বাহিৰ কৰা হ'ব ইত্যাদি ইত্যাদি নিয়মসমূহ ইত্যাদি ইত্যাদি নিয়মসমূহ প্ৰৱৰ্তন কৰা হ'ব বা অৰুণাচলৰ চৰকাৰ কঠোৰ হ'ব সেই বাতৰিৰে আগ ধৰি আমি অসমৰ ক্ষেত্ৰতো আই এল পি কিমান অসমৰ ক্ষেত্ৰত আই এল পি কিমান প্ৰেক্টিকেল বা অসমত আই এল পি ৰূপায়ণ কৰা অৱকাশ আছেনে নাই সেই সন্দৰ্ভত বিশ্লেষণ আগবঢ়ালোঁ আমাৰ বিশ্লেষণ কেনে পালে জনাব মন্তব্য কৰিব বিশ্লেষণৰ প্ৰত্যুত্তৰ দিব আহ্বান জনাইছোঁ আমাৰ ইউটিউব চেনেলৰ ফেচবুকত প্ৰৱেশ কৰি মন্তব্য কৰিবলৈ তাৰ সমান্তৰালকৈ নিউজ এটিন অসম নৰ্ট ইষ্ট চাই থাকিব কালিলৈ কালিৰে পৰা বিধানসভাৰ অধিৱেশন বৰ্ষাকালীন অধিৱেশন বহুকেইখন গুৰুত্বপূৰ্ণ বিধেয়ক কিন্তু এইবাৰ বিধানসভাত উখাপিত হ'ব আৰু আইনলৈ ৰূপান্তৰ হোৱাৰ সম্ভাৱনা আছে তাৰে এখন অন্যতম বিধেয়ক হৈছে মুছলিম মেৰিজ এণ্ড ডিভৰ্ছ ৰেজিষ্ট্ৰেশ্যন এক্ট নাইনটিন থাৰ্টি ফাইভ বাতিলৰ যিখন বিধেয়ক ঊনৈছশ পঁয়ত্ৰিছ চনৰ আছাম মুছলিম মেৰিজ এণ্ড ডিভ'ৰ্ছ ৰেজিষ্ট্ৰেশ্যন এক্টখন চৰকাৰে বাতিল কৰিব বিচাৰিছে এখন ৰিপিলিং বিল সেইকাৰণে উত্থাপিত হ'ব ৰিপিলিং বিল উত্থাপিত হ'ব ৰিপিলিং বিল টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ উত্থাপিত হ'ব বিধানসভাৰ মজিয়াত সেই ৰিপিলিং বিলখন যেতিয়া আইনলৈ ৰূপান্তৰ হ'ব ঊনৈছশ পঁয়ত্ৰিছ চনৰ মুছলমানসকলৰ বিবাহ আৰু বিবাহ বিচ্ছেদ পঞ্জীয়নৰ সেই আইনখন নাথাকিব আৰু আঁতৰি যাব নষ্টাত হ'ব আইনখন বাতিল হ'ব আৰু মুছলমানসকলৰ বিবাহ আৰু বিবাহ বিচ্ছেদৰ কাৰণে এখন নতুন আইন আহিব সেইখন হৈছে আচাম কম্পালচৰি মুছলিম মেৰিজ এণ্ড ডিভৰ্ছ এক্ট টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ সেই নতুন আইনখনৰ যোগেদি মুছলমানসকলে বিবাহ আৰু বিবাহ বিচ্ছেদ কৰিব পাৰিব গতিকে বিধানসভাৰ আলোচনা বিধানসভাৰ বাহিৰৰ বিধায়কসকলৰ মন্তব্য বিধানসভাৰ আলোচনাৰ বিশ্লেষণ আৰু বিধানসভাত যিবোৰ পৰা আমি যিবোৰ বাতৰি লাভ কৰিম সেই বাতৰিসমূহ আৰু সেই বাতৰিসমূহৰ আঁৰৰ বাতৰিসমূহৰ কাৰণে চাই থাকিব কাইলৈৰ পৰা বৰ্ষাকালীন অধিৱেশন বিধানসভা অধিৱেশন বিধানসভা অধিৱেশনৰ প্ৰতিটো খবৰৰ কাৰণে চাই থাকিব নিউজ এটিন অসম নৰ্থ ইষ্ট ধন্যবাদ প্ৰিয়দৰ্শক এতিয়ালৈ ৰিছো শুভৰাত্ৰি